So hi friends, welcome to my YouTube channel Online India Anytime. আজি এটা ভাল খবর, ভাল খবরটো হল আপোনালোকে বৰমচানে কৰিছে। আজি এটা সপোন আছিল কি ইউটিউবত 1000 সাবস্ক্রাইবাৰ 1000 বা 1k সাবস্ক্রাইবাৰ ক্লিয়ার কৰা আজি হৈছে। স্টুডেন্ট কিটা লৈ পাৰ্টি লৈ আহিছো বাৰু, বেৰ বেছি নহয়, চাওমিন লৈ আহিছো। কিছু মানে খাই ভাল পায়, কিছু মানে খাব ইচ্ছা নকৰে, তথাপিও খাব বাৰু। চাওমিনটো দেখুৱাই দিছোঁ, বেছি নাই, মাত্ৰ এপেকেট আনিছোঁ আৰু। এতিয়া আমি খাম বাৰু ষ্টুডেণ্টকেইটাৰ লগত। চ' তোমালোকৰ নামটো কৈ দিয়া, এইটো আমাৰ লিপি। নমস্কাৰ দিয়া। এতিয়া মই জুমি। চ'কেবাৰ বোলো চ' মোৰ ষ্টুডেণ্ট হয় বাৰু, পঢ়াত ভাল, বৰ মনোযোগ দিয়ে। ঠিক আছে, আমি খাব আৰম্ভ কৰোঁ আৰু আজি 1000 সাবস্ক্রাইবার কমপ্লিট হওয়ার আর কিবা কিবি প্ল্যান করেছো বাৰু।